নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ, এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ। আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। আজিৰ ভিডিঅ'ত আমি কথা পাতিম ইণ্ট্ৰা ইউটেৰাইন কণ্ট্ৰাচেপ্টিভ ডিভাইচ, মানে গৰ্ভনিৰোধক এবিধ সঁজুলি যিবিধ আপোনাৰ জৰাৰ ভিতৰত স্থাপিত কৰা হয় যাতে ইয়াৰ দ্বাৰা গৰ্ভনিৰোধন কৰা যায়। চ' তাৰ বিষয়ত আমি আজি ভিডিঅ'টোত খৰচি মাৰি আলোচনা কৰিম। ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ আপোনালোকৰ মনত খুদনি থকাও যথেষ্ট দেখা যায়, আপোনালোকৰ কমেণ্টবিলাকতো মই পাইছোঁ। তেনেহ'লে আহক, আজিৰ ভিডিঅ'টো আমি অতি সোনকালে আগবাঢ়ো। ৱেলকাম টু সুবৰ্ণালী। ইণ্ট্ৰা ইউটেৰাইন কণ্ট্ৰাচেপ্টিভ ডিভাইচ মানে IUCD বুলি আমি যিটো কওঁ, এবিধ হ'ল এনেকুৱা এবিধ সঁজুলি যিবিধ আপোনাৰ জৰাৰ ভিতৰত প্ৰতিস্থাপিত কৰা হয় বা স্থাপিত কৰা হয়। এই ইণ্ট্ৰা ইউটেৰাইন কণ্ট্ৰাচেপ্টিভ ডিভাইচবিলাক আচলতে দুই প্ৰকাৰৰ থাকে। একবিধ আপোনাৰ কপাৰ টি বুলি আমি যিটো সাধাৰণতে জানো, আৰু ছেকেণ্ডলি আৰু এবিধ আছে যিটোত কিছুমান প্ৰজেষ্ট্ৰন হৰম'ন থকা যায়। কপাৰ টি বুলি যিটো টি শব্দটো থাকে, সেইটো আপোনালোকৰ মনত আহিব পাৰে যে টিনো কিয় কাৰণে কয়। আপোনালোকে এই কপাৰ টিটোলৈ মন কৰিব, তাৰ শ্বেপটো আমাৰ ইংৰাজী যিটো এলফাবেট আছে, এলফাবেটৰ লেটাৰ টিটো তাৰ নিচিনা দেখা যায়, আৰু সেইটো কাৰণে ইয়াৰ নাম পৰিলে কপাৰ টি। আৰু কপাৰ এইটো কাৰণে কোৱা হয়, এই আপোনাৰ কপাৰ টিটোত দেখিব তাতে এডাল ৱায়াৰডাল থাকে, কপাৰৰ এডাল ৱায়াৰ থাকে যিটোত এনেকৈ মেৰুৱাই থাকে, ওপৰৰ ষ্টেমকেইডালতো থাকে, ওপৰৰ ব্ৰাঞ্চকেইডালতো থাকে, আৰু তলৰ টিটোৰ তলৰ যিডাল মেইন ষ্টেম সেইডালটো মেৰ খোৱা থাকে। চ' সেইকাৰণে ইয়াৰ নাম হ'ল কপাৰ টি। গৰ্ভনিৰোধৰ কাৰণে মেইনলি কপাৰ টি ইউজ কৰা হয়। প্ৰজেষ্ট্ৰন হৰম'ন থকা যিবিধ আপোনাৰ ইণ্ট্ৰা ইউটেৰাইন কণ্ট্ৰাচেপ্টিভ ডিভাইচ আছে, সেইবিধ সাধাৰণতে যদি কিবা মাহেকীয়াৰ তেওঁলোকৰ গৰ্ভনিৰোধৰ লগতে যদি খুব বেছি হেভি ব্লিডিং হৈ থাকে, সেই ক্ষেত্ৰত বিশেষকৈ ইউজ কৰা হয়। এতিয়া নেক্সট প্ৰশ্নটোৱে মনলৈ আহে যে কোনসকল মহিলাই এইটো বস্তু ব্যৱহাৰ কৰিব পাৰে, কপাৰটিটো ব্যৱহাৰ কৰিব পাৰে। যিকোনো মহিলাই যিসকলৰ অলৰেডি এটা সন্তান জন্ম হৈছে, তেওঁলোকে এই কপাৰটিটো ব্যৱহাৰ কৰিব পাৰে। যাৰ কোনো ধৰণৰ ইউটেৰাইন এনোমেলি নাই, মানে কিছুমান জন্মগত জৰায়ুৰ গঠনটো বা আকৃতিটোৰ ওপৰত, কিছুমানৰ অলপমান মই অলৰেডি আগতে কৈছোঁ বাইকৰ্নুৱেট ইউটেৰাছ দুটা শ্বেপৰ নিচিনা হয়, হাৰ্ট শ্বেপৰ নিচিনা হয়, বা তেওঁ ধৰি লওক জৰায়ুত কিছুমান টিউমাৰ আছে যিটোৱে ভিতৰৰ যিটো শ্বেপ আছে সেইটো ডিষ্টৰ্ব কৰি দিছে, মানে বেলেগ ধৰণৰ কৰি দিছে, জৰায়ুৰ ভিতৰৰ যোনটো তিনিকোণীয়া শ্বেপ থাকিব লাগে সেইটো যদি খেলি মেলি কৰি দিছে, তেনেকুৱা ধৰণৰ মহিলাসকলে এইবিধ ব্যৱহাৰ কৰিব নোৱাৰে। আৰু অভিয়াছলি প্ৰেগনেঞ্চি যদি থাকে তেতিয়াতো এইটোতো ব্যৱহাৰ কৰাৰ কোনো প্ৰশ্নই নুঠে, হয়নে নহয়? আৰু ছেকেণ্ডলি, যদি খুব আনকণ্ট্ৰল ডায়েবেটিছ থাকে, কিছুসংখ্যক দেখা যায় যে হাৰ্ট ডিজিজ, কিছুমান হাৰ্টৰ বেমাৰৰ ক্ষেত্ৰতো যিসকলৰ ইনফেকশ্যন হোৱাৰ চান্সেছটো বেছি থাকে, ডায়েবেটিছ যদি আনকণ্ট্ৰল থাকে তেতিয়াও আপোনালোকৰ ইনফেকশ্যন হোৱাৰ চান্স খুব বেছি থাকিব। চ' তেনেকুৱা ধৰণৰ মহিলাসকলৰ ক্ষেত্ৰতো এই প্ৰণালীবিধ আমি ব্যৱহাৰ কৰাৰ এডভাইচ নিদিওঁ। আৰু কিছুমান ইনফেকশ্যন, যিটো আপোনাৰ জৰায়ুৰ সংক্ৰমণৰ কিছুমান ইনফেকশ্যন থাকে, ছেক্সুৱেলি ট্ৰান্সমিটেড হ'ব পাৰে, বা নৰ্মেলি যিবিলাক পেলভিক ইনফ্লামেটৰী ডিজিজ বুলি আমি যিটো কওঁ, সেইবিলাক ধৰণৰ যদি কিছুমান থাকে বা সন্দেহ কৰোঁ আমি, সেইসকল মহিলাকো এনেকুৱা ধৰণৰ সঁজুলি আমি ব্যৱহাৰ কৰিব নিদিওঁ। আৰু লগতে যিসকল মহিলাৰ দেখা গৈছে যে জেনাইটেল টিউবাৰকুলচিছ আছে, টিবি বেমাৰ বুলি আমি যিটো জানো, মহিলাসকলৰ জৰায়ুটো কেতিয়াবা বা তাৰ ওচৰে পাঁজৰে যিসকল যিখিনি অংগ প্ৰত্যংগ আছে জৰায়ুৰ লগত সংলগ্ন হৈ থকা, তাতো কেতিয়াবা টিবি হোৱা দেখা যায়, তেতিয়াও কিন্তু এনেকুৱা ধৰণৰ আমি প্ৰণালী ব্যৱহাৰ কৰিব নোৱাৰোঁ। যিসকল মহিলাৰ খুব আনকণ্ট্ৰল বা আনডায়েগনোজড, গম পোৱা হোৱা নাই যে কিহৰ কাৰণে তেওঁলোকৰ এনেকুৱা হৈছে, হেভি ব্লিডিং হৈছে বা ইৰেগুলাৰ ব্লিডিং চাইকেল হৈছে, মাহেকে একেবাৰে খেলি মেলি কেতিয়াবা হয় কেতিয়াবা নহয়, বা খুব বেছি ইৰেগুলাৰ হয় বা খুব বেছি হেভি হৈ আছে, তেওঁলোকৰ ক্ষেত্ৰতো কিন্তু আমি এনেকুৱা ধৰণৰ প্ৰণালী ব্যৱহাৰ কৰিব নিদিওঁ। বা যদি তেখেত জেনাইটেল কিবা কেঞ্চাৰত ভুগিছে, তেতিয়াও কিন্তু এইবিধ প্ৰণালী আমি ব্যৱহাৰ কৰাৰ পৰা তেওঁলোকক দূৰত থাকিবলৈ কওঁ। চ' এতিয়া জানো আহক, এই প্ৰণালীবিধে কেনেধৰণে গৰ্ভনিৰোধ কৰে। এই কপাৰটিটো যিটো থাকে, কপাৰ বোলা বস্তুটো, যিটো কপাৰ বোলা মেটেলটো থাকে, এই বস্তুটো যেতিয়া আপোনালোকৰ ভিতৰত স্থাপিত কৰা হয়, জৰাৰ ভিতৰত যেতিয়া আমি লগাই দিওঁ, তাৰ ইমিডিয়েট লগে লগে সেই কপাৰবিলাক লাহে লাহে জৰাৰ ভিতৰত নিগৰিত হোৱা আৰম্ভ হয়। আৰু এই বস্তুটোৱে কাম কৰে স্পাৰ্মিচাইডেল হিচাপে, মানে পুৰুষৰ যিটো শুক্ৰাণু সেইটো তাক ধ্বংস কৰাত সহায় কৰে। পুৰুষৰ শুক্ৰাণু যদি ভিতৰত গৈ পায়ো, এই কপাৰ আইৰণবিলাকৰ সংস্পৰ্শত আহিলে এইটো ধ্বংস হৈ যায়, চ' প্ৰেগনেঞ্চি নহয়। আৰু ছেকেণ্ডলি, জৰাৰ ভিতৰখন সি অকণমান আনফেভৰেবল কৰি ফুৰে ফৰ ইমপ্লাণ্টেশ্যন। আনফেভৰেবল মানে, যেতিয়া ধৰি লওক আপোনাৰ ভ্ৰূণটো যদি কিবা কাৰণত শুক্ৰাণুটোৱে, আই মিন ভ্ৰূণটো নহয়, ডিম্বাণুটো যদি শুক্ৰাণুটোৱে কেনেবাকৈ গৈ পেলাই ফাৰ্টিলাইজ কৰি পেলাই ভ্ৰূণ যদি কৰেও, মানে এম্ব্ৰায়টো যদি কৰেও,
সেইটো আহি পেলাই যাতে জৰায়ুত আকৌ স্থাপিত হ'ব নোৱাৰে, হা ইমপ্লাণ্টেশ্যন যাতে নহয়, সেনেকুৱা ধৰণৰ কিছুমান চেঞ্জেছ আনি দিয়ে জৰায়ুৰ ভিতৰত। চ' আল্টিমেটলি গৈ পেলাই সেইফালৰ পৰাও সি হেল্প কৰে গৰ্ভনিৰোধ হিচাপে কাম কৰিবলৈ। আৰু যিবিলাকত হৰমোন থাকে, হৰমোনেল যিবিলাক কণ্ট্ৰাচেপটিভ ডিভাইচ আছে, যাৰ য'ত নেকি আপোনাৰ কপাৰৰ জেগাত হৰমোনছ আছে, সেইবিলাকৰ আৰু এটা এডভান্টেজ হ'ল বা আৰু এটা তেওঁলোকক মানে সেইটো সেইবিধ প্ৰণালীৰ কাম কৰাৰ এটা প্ৰক্ৰিয়া হ'ল যে জৰাৰ মুখত যিটো চাৰ্ভিক্স আছে, চাৰ্ভিক্সৰ যিটো মিউকাছ বুলি এটা প্লাগ এটা থাকে, এই বটলৰ সাঁফৰখনৰ নিচিনা, সেই বস্তুটো খুব ঠিক কৰি দিয়ে, মানে ডাঠ কৰি দিয়ে যে পুৰুষৰ শুক্ৰাণু সেইফালে আগবাঢ়ি ওপৰলৈ যাবগৈ নোৱাৰে। আৰু লগতে সি অভিউলেশ্যনটো বাধা কৰে, মহিলাসকলৰ যিটো মাহে মাহে যিটো এগ ৰিলিজ হয় বা ডিম্বাণু ৰিলিজ হয়, সেইটো এই প্ৰক্ৰিয়াবিধে বন্ধ কৰাত সহায় কৰে আৰু আল্টিমেটলি প্ৰেগনেঞ্চি নোহোৱাত এই প্ৰণালীবিধে হেল্প কৰে। আৰু এতিয়া জানো আহক যে কোন সময়ত এই প্ৰণালীবিধ আপোনালোকে লগাব পাৰে। আমি সাধাৰণতে এডভাইচ দিওঁ যে মাহেকীয়া হৈ থকাৰ 3 বা 4 দিনৰ ভিতৰত আপোনালোকে এই প্ৰণালীবিধ লগাব, যদিও এইটো আপোনালোকে যিকোনো সময়তে ল'ব পাৰে। আৰু যেতিয়াই আপোনালোকে লগায়, বিশেষকৈ কপাৰ টিটোৰ কথা কৈছোঁ, প্ৰজেষ্ট্ৰন থকা প্ৰণালীবিধৰ কথা কোৱা নাই, কপাৰ টিটো যেতিয়াই আপুনি লগায় সেইদিনাখনৰ পৰাই সি কণ্ট্ৰাচেপটিভ হিচাপে কাম কৰিব, গৰ্ভনিৰোধক হিচাপে কাম কৰিব। যদি হৰমোন থকা আপোনালোকে কণ্ট্ৰাচেপশ্যন লগায়, ইণ্টাৰ-ইউটেৰাইন ছিষ্টেমটো লগায়, সেইটোৱে কিন্তু 7 দিন সময় লয়। 7 দিনৰ পিছৰ পৰা সি ফুল কণ্ট্ৰাচেপশ্যন বা গৰ্ভনিৰোধ কৰে। কিন্তু কপাৰ টিটো আপোনালোকে যেতিয়াই লগাব তেতিয়াই সেইদিনাখনৰ পৰা সি কাম কৰিব। আৰু এতিয়া মাহেকীয়া হোৱাৰ 3 দিন বা 4 দিনৰ ভিতৰত আমি কিয় লগাব দিওঁ? সেইখিনি সময়ত দেখা যায় যে জৰায়ুৰ মুখখন অকণমান লাহেকৈ খোল খাই থাকে। চ' লগোৱাৰ সময়ৰ যিটো প্ৰচেছটো হয় সেইটো অলপমান স্মুথলি হৈ যায়, আপোনালোকে কষ্ট বা অকণমান দুখ অলপমান কমকৈ পায়। যে দুখ পোৱা বুলি ক'লে আকৌ ভয় নাখাব যে বহুত দুখ পায় বুলি, নাপায়, একেবাৰে একদম কম হেৰি, বেছিকৈ ইমান দুখেই নাপায়। জাষ্ট পিঞ্চিঙৰ নিচিনা আপোনাৰ এটা ফিলিং এটা হ'ব, অকণমান টানাটানিৰ নিচিনা এটা ফিল হ'ব, অলপ প্ৰেছাৰ নিচিনা ফিল হ'ব, বাকী সাধাৰণতে দুখ নাপায়। আৰু ছেকেণ্ডলি, সেইখিনি সময়ত লগোৱাৰ সময়ত যদি কিবা আপোনাৰ অলপমান ব্লিডিং চ্লিডিঙো হয়, তেতিয়াহ'লে এই মাহেকীয়া সময়ত যিটো আপোনাৰ প্ৰক্ৰিয়া চলি আছে ব্লিডিং হোৱাৰ, সেই তাৰ লগতে মিলি যায়। গতিকে বেলেগকৈ আৰু আপোনালোকে এক্সট্ৰা প্ৰিকশ্যন বা এক্সট্ৰা কেইদিনমান এক্সট্ৰা আপুনি পেড ল'ব লগা নহয় সাধাৰণতে। আৰু এতিয়া জানো আহক যে এই প্ৰণালীবিধ যেতিয়া লগাবলৈ যাব, আপোনাৰ কাৰণে কিবা এক্সট্ৰা কিবা প্ৰিকশ্যন বা এক্সট্ৰা কিবা আপোনালোকৰ প্ৰিপেৰেশ্যন লাগে নেকি? একেবাৰে নালাগে, যেনেকৈ মই ক'লোঁ, যিকোনো সময়তে আপোনালোকে যাব পাৰে। কিন্তু মাহেকীয়া হোৱাৰ 3 দিন বা 4 দিনৰ দিনাখন যোৱাটো আমি প্ৰিফাৰ কৰোঁ বা আমি এডভাইচ কৰোঁ যে আপোনালোকে আহিব মাহেকীয়া হোৱাৰ 3 দিন বা 4 দিনৰ দিনাখন। ধুনীয়াকৈ নিজে খোজকাঢ়ি আহিব পাৰে, খোজকাঢ়ি পেলাই যাবগৈ পাৰে, কোনো ধৰণৰ এনেস্থেছিয়া দৰকাৰ নাই, কোনো ধৰণৰ পেইনৰ আপোনাৰ ইনজেকশ্যনৰ দৰকাৰ সাধাৰণতে নপৰে। OPD প্ৰচেছ হয় ডে কেয়াৰ হিচাপে, আপুনি আহিলে ধুনীয়াকৈ OPDতে আপোনাক ধুনীয়াকৈ আমি লগাই দিলোঁ, হয় ডক্টৰে লগাব নহ'লে ট্ৰেইন যিসকল নাৰ্ছ বা ছিষ্টাৰ বাইদেউ থাকে তেওঁলোকে ধুনীয়াকৈ লগাই দিব পাৰে। খুব বেছি 5 মিনিট বা 10 মিনিট লাগে, হাৰ্ডলি 5 মিনিট বা 10 মিনিট, যদিহে আপুনি ধুনীয়াকৈ ৰিলেক্স হৈ থাকে বা আমাৰ ডক্টৰসকলে বা ছিষ্টাৰ বাইদেউসকলে যেনেকৈ আপোনালোকক বুজাইছে তেনেকৈ ধৰণে যদি থাকিব পাৰে ৰিলেক্স হৈ পেলাই, তেনেহ'লে হাৰ্ডলি 5 মিনিট ধুনীয়াকৈ লগাই মেলি আপুনি ওলাই গুচি যাব পাৰে, একো প্ৰব্লেমেই নহয়। চ' এই কপাৰটিটো লগোৱাৰ পিছত কিছুমান প্ৰিকশ্যন আমি আপোনালোকক এডভাইচ কৰোঁ, কিছুমান কথা আপুনি মন কৰিব লাগে। প্ৰথম কথাটো হ'ল, অকণমান আপোনাৰ যিটো মই ক'লোঁ ব্লিডিং হ'ব পাৰে, যদিহে আপুনি মাহেকীয়াৰ সময়ত লগায় সেইটোতো আপুনি গমেই নাপাব, কিন্তু পাছত যেতিয়া যদি আপুনি লগায় তেতিয়া অলপ হয়তো আপুনি ব্লিডিং বা স্পটিঙৰ নিচিনা আপুনি এনেকুৱা ধৰণৰ দেখা পাব পাৰে। চ' সেনেকুৱা এটা হ'ব পাৰে, অলপমান 2-3 দিনমান কিছুমানৰ এসপ্তাহমানলৈকে দেখা যায় যে অকণমান ক্ৰেম্পিং, মানে অলপমান তলপেটত বিষ নিচিনা অনুভৱ হ'ব পাৰে। আৰু প্ৰথম আপোনাৰ মাহেকীয়াটো যেতিয়া হৈ যাব তেতিয়া আপুনি পেডটো চেক কৰিবলৈ কেতিয়াও নাপাহৰিব। সাধাৰণতে দেখা যায় যদি এক্সপালচন, মানে কেতিয়াবা কি হয় এই প্ৰণালীবিধ নিজে নিজে ওলাই যায়, কিন্তু খুব চান্সটো ৰেয়াৰ, হা এই ওলাই যোৱা নিজে নিজে ওলাই যোৱাটো, বাট তথাপিও প্ৰথমবাৰ আপুনি 3-4 সপ্তাহমানৰ পিছত ধুনীয়াকৈ নিজৰ পেডটো চেক কৰিব, যেতিয়া আপোনাৰ মাহেকীয়াটো হ'ব, হা যে বস্তুটো ওলাই গৈছে নেকি। আৰু আমি এডভাইচ কৰোঁ যে প্ৰথম মাহেকীয়া হৈ যোৱাৰ পিছত আপোনালোকে আহি পেলাই এবাৰ নিজকে প্ৰথম চেক কৰিব, মানে চিকিৎসকৰ ওচৰত আহি বা ছিষ্টাৰ বাইদেউসকলৰ ওচৰত আহি পেলাই বস্তুটো ঠিকে থাকে আছেনে নাই, জেগাত আছেনে নাই, সেইটো এবাৰ চেক কৰাই ল'ব। আৰু ছেকেণ্ডলি, তাৰপিছত আৰু আপুনি বছৰত এবাৰকৈ চেক কৰাই থাকিলেও হ'ল, বা আপুনি নিজেও চেক কৰিব পাৰে, যিডাল সূতা বাহিৰত ওলাই থাকে সেইটো সাধাৰণতে আমি জৰাৰ পৰা 3-4 চেণ্টিমিটাৰমান বাহিৰত, চাৰ্ভিক্সৰ মুখৰ পৰা 3-4 চেণ্টিমিটাৰমান বাহিৰত ওলোৱাৰ সেইখিনি সময়ত আমি কাটি দিওঁ। চ' সেই সূতাডাল যেতিয়া আপোনালোকক আমি লগাম, লগোৱাৰ পিছত আপোনালোকক আঙুলিটো ভিতৰত দিয়াই পেলাই বস্তুটো কেনেকৈ টেষ্ট কৰিব লাগে সেইটো সাধাৰণতে শিকাই পেলাই পঠোৱা যায়। চ' সেইটো আপুনি মাজে মাজে চেক কৰি থাকিব পাৰে, বা বছৰত আপুনি এবাৰ আহি পেলাই চিকিৎসকৰ হতুৱাই সেইটো চেক কৰাব। আমি বিশেষকৈ এই ভিতৰলৈ আঙুলি ভৰাই চোৱাটো ইমান এটা এডভাইচ নকৰোঁ আপোনালোকে যাতে নিজে কৰক বুলি, কাৰণ কেতিয়াবা কি হয় গম নোপোৱাকৈ আপুনি হয়তো ভালকৈ চাফা তাফা কৰি লোৱা নাই, যিখিনি প্ৰিকশ্যন ল'ব লাগে হা ইনফেকশ্যন নোহোৱাকৈ ৰাখিবৰ কাৰণে সেইটো হয়তো আপুনি লোৱা নাই, আঙুলি ভৰাই দিলে পাছত গৈ পেলাই আপোনাৰ অলপমান ইনফেকশ্যন হৈ গ'ল। চ' সেইটো এটা হ'ব পাৰে। আৰু এটা কথা, অকণমান হোৱাইট ডিচাৰ্জো হ'ব পাৰে যেতিয়া আপুনি এইটো লগাব প্ৰথম 1 সপ্তাহমানলৈকে আপোনাৰ অলপমান হোৱাইট ডিচাৰ্জ হ'ব পাৰে। চ' সেইটো কাৰণে ভয় খাব নালাগে, ঠিক আছে?
আৰু এতিয়া নেক্সট জানোৱা হওক যে এই সঁজুলিবিধ আপুনি কিমান বছৰৰ কাৰণে লগাব পাৰে, 3 বছৰৰ কাৰণেও থাকে, 5 বছৰৰ কাৰণেও থাকে, 10 বছৰৰ কাৰণেও থাকে। সাধাৰণতে আমি 5 বছৰীয়া বা 10 বছৰীয়াটো প্ৰিফাৰ কৰোঁ। আৰু এনেকুৱা নহয় যে আপুনি যে 10 বছৰৰ কাৰণে লগালে বোলে যে আপুনি 10 বছৰৰ কাৰণে ৰাখিব লাগিব, সেইটো এটা কথা নহয় আকৌ দেই। আপুনি যদি কিবা কাৰণত আপোনাৰ বস্তুটোৱে শ্বুট কৰা নাই, আপোনাৰ শৰীৰত আপোনাৰ গ্ৰহণ ভালদৰে কৰিব পৰা নাই প্ৰণালীবিধ, তেতিয়া আপুনি আগদিনাখন, পিছদিনাখন, এমাহৰ পিছত, দুমাহৰ পিছত, ছমাহৰ পিছত ধুনীয়াকৈ আঁতৰাই ল'ব পাৰে। চ' এতিয়া নেক্সট জানো হওক যে শ্বুট কৰা নাই মানে কি ছাইড ইফেক্ট হ'ব পাৰে নেকি? সাধাৰণতে আমাৰ মহিলাসকল, আপোনালোকে ভালকৈ জানেই কেনেদৰে নিজকে চাফ চিকুণ হিচাপে ৰাখিব লাগে, নিজকে চাফ চিকুণ হিচাপে কেনেকৈ চলিব লাগে, প্ৰেচাব কৰাৰ পিছত, পায়খানা কৰাৰ পিছত কেনেদৰে ধুব লাগে, সেইবিলাকৰ ওপৰতো মই আপোনালোকক কৈছোৱেই। চ' সেনেকৈ যদি আপোনালোকে ভালকৈ চাফা হৈ থাকে, ইনফেকশ্যনৰ চান্সটো কপাৰটিৰ কাৰণে বা ইণ্টাৰেক্টৰ ছিষ্টেমটোৰ কাৰণে খুবেই কম। হাঁ, এইটো খুব ভাল সঁজুলি হয়। আপোনাৰ 98-99% আপোনাৰ ছাকচেছ ৰেট, মানে প্ৰেগনেঞ্চি প্ৰিভেণ্ট কৰাত এই 98-99%, তাৰমানে 100 গৰাকীৰ ভিতৰত 99 গৰাকীৰে প্ৰেগনেঞ্চি হোৱাৰ কোনো চান্স নাথাকে। হাঁ, চ' খুবেই ভাল মানে আপোনাৰ ৰিজাল্ট দিয়া এইবিধ এটা প্ৰণালী হয়। চ' ইনফেকশ্যনৰ চান্সটো খুবেই ৰেয়াৰ থাকে যদিহে আপুনি ভালদৰে চাফ চিকুণ হিচাপে থাকে। হাঁ, আৰু ছেকেণ্ডলি এইটোৰ যিবিলাক ধৰি লওক আপোনাৰ ছাইড ইফেক্ট থাকে, অলপমান আপোনাৰ কঁকালৰ বিষ হ'ব পাৰে, মাহেকীয়াৰ যিমান দিন আপোনাৰ ব্লিডিংটো হয়, যদি নৰ্মেলি আপোনাৰ ধৰি লওক 4 দিন হ'ল, এই কপাৰটিভিট লগোৱাৰ পিছত আপোনাৰ ব্লিডিংটো অকণমান আকৌ এদিন সাধাৰণতে বাঢ়ি যোৱা দেখা যায়। হাঁ, আৰু ব্লিডিংটো অলপমান আগতকৈ বেছিকৈ হোৱা দেখা যায়। আৰু এইবিলাক যিবিলাক আপোনাৰ ছাইড ইফেক্ট বুলি আমি ঠিক নকওঁ, অকণমান ধৰি লওক খেলি মেলি নতুন এটা বস্তু এটা লগোৱাৰ পিছত আপোনাৰ অকণমান, যেনেকৈ আপুনি নতুন ঘড়ী পিন্ধিলে বা নতুন আপুনি কাণফুলি এযোৰ পিন্ধিলে, বাৰে বাৰে আপোনাৰ চকুটো যাব নাযায় তালৈ, কিন্তু লাহে লাহে আপুনি যদি সদায় পিন্ধি থাকে আপুনি হাৰ্ডলি নটিচ, হয় নহয়, যে আপুনি নতুন কিবা এটা পিন্ধিছে বা কিবা এটা গাত যে আপোনাৰ লাগি আছে সেইটো আপোনাৰ মনেই নাহে। চ' কপাটি বস্তুটোও তেনেকুৱা, এবাৰ লগোৱাৰ সময়ত আপোনাৰ 3-6 মাহমান লগোৱাই মানে সময় এটা লয় নিজকে আপোনাৰ বডিটো তাৰ লগত বেলেঞ্চ হ'ব কাৰণে, এডজাষ্ট হ'ব কাৰণে। কিন্তু তাৰপিছত যদি আপুনি নিজে ফ্ৰী হৈ থাকে, নিজে মানে মনটো আপুনি খোলাকৈ ৰাখে, তেতিয়াহ'লে দেখা যায় যে একো প্ৰব্লেম নহয়। আৰু মই নিজৰ প্ৰেক্টিচত এইটো কথাটো মনো কৰিছোঁ কিন্তু দেই, যিসকল মহিলাক আমি খুব বুজাই বহাই মানে একদম মানে ভালকৈ পাৰ্চুৱেট কৰি পেলাই লগাওঁ, নিজে কিন্তু যদি তেওঁলোকে প্ৰিপেয়াৰ্ড নহয় তেওঁলোকৰ বডিটোৱে কিন্তু এইটো ৰিজেক্ট কৰে। আৰু যিসকল মহিলাই খুব আগ্ৰহীভাৱে নিজে ফূৰ্তিৰে গোটেইখিনি কথা ভালকৈ জানি বুজি আগবাঢ়ে, বস্তুটো ধুনীয়াকৈ একচেপ্ট কৰে, তেওঁলোকৰ একোৱে প্ৰব্লেম নহয়, সেই বস্তুটো কিন্তু মই মন কৰিছোঁ। গতিকে বহুতখিনি কথা আপোনাৰ মনৰ ওপৰতো ডিপেণ্ড কৰে যে এই প্ৰণালীবিধ ল'বৰ কাৰণে আপুনি নিজে কিমান সাজু, আৰু এই সাজুটো আপুনি নিজকে কেনেকৈ কৰিব, তাৰ ওপৰত জ্ঞান আহৰণ কৰি, যদি আপুনি জ্ঞানখিনি ভালকৈ নলয় ইয়াৰ ওপৰত কি ভাল কি বেয়া কি হ'ব পাৰে কি নহ'ব পাৰে, এই গোটেইখিনি বস্তু জানি লোৱাৰ পিছত সাধাৰণতে বস্তুটো একচেপ্ট কৰিবৰ কাৰণে সহজ হয়, হয়নে নহয়? এতিয়া জানো হওক কপাৰটিৰ কিছুমান এডভান্টেজৰ ওপৰত। অলৰেডিতো মই ক'লোৱেই যে যিকোনো মহিলা যাৰ অলৰেডি এটা সন্তান জন্ম হৈছে তেওঁলোকে এইটো ল'ব পাৰে, আৰু সবতছে ইম্পৰ্টেণ্ট কথা, যিকোনো সময়ত ল'ব পাৰে, অকল বোলে মাহেকীয়া 3 দিন বা 4 দিনৰ দিনাখন লোৱাটো যিটো আমি প্ৰিফাৰ কৰোঁ সেইটো বেলেগ কথা, কিন্তু আপুনি বেলেগ সময়তো ল'ব পাৰে। আৰু যেতিয়াই আপুনি ল'ব তেতিয়াৰ পৰা ই গৰ্ভনিৰোধন তাৰ ষ্টাৰ্ট কৰি দিয়ে। আপোনাৰ সন্তান জন্ম হোৱা ইমিডিয়েট ডেলিভাৰীৰ পিছতো ল'ব পাৰে, বা আপোনাৰ গাখীৰ খোৱা থকা অৱস্থাতো ল'ব পাৰে, চিজাৰিয়ান ডেলিভাৰীৰ পিছতো ল'ব পাৰে, এবৰ্চন কৰাৰ পিছতো ল'ব পাৰে, কিমান সুবিধা, আপুনি যেতিয়াই মন যায় তেতিয়াই ল'ব পাৰে। যদিহে আপুনি ইমিডিয়েট পষ্ট ডেলিভাৰী লোৱা নাই, বোলে আজি সন্তানটো জন্ম হৈছে লগে লগে আমি লগাই দিওঁ বা উইদিন 24 আৱাৰ্ছ আমি লগাই দিওঁ, সেইটো যদি আপুনি কৰা নাই তেনেহ'লে 3-4 সপ্তাহ পিছত এইটো আপুনি ল'ব পাৰে। আৰু যদি মিড ট্ৰাইমেষ্টাৰ এবৰ্চন, কেতিয়াবা কিছু ক্ষেত্ৰত কিছুসংখ্যক মহিলাৰ দেখা যায় 3 মাহৰ পিছত তেওঁলোকে এবৰ্চন কৰিব লগা হ'ব পাৰে, তেতিয়া সাধাৰণতে আমি ৰখিবলৈ দিওঁ, 4 সপ্তাহমান আপুনি ৰখক যাতে জৰায়ুটো আপোনাৰ আকৌ নৰ্মেল শ্বেপলৈ ঘূৰি আহে, তেতিয়া আপুনি ধুনীয়াকৈ এইটো লগাব পাৰে, কিমান সুবিধা। আৰু সবতছে ইম্পৰ্টেণ্ট কথাটোতো মই কোৱাই নাই যে আপুনি ডেইলি একো নিজকে মনত পেলাই পেলাই বা 3 মাহৰ মূৰে মূৰে মনত পেলাই আপুনি ইনজেকশ্যন বা ডেইলি আপুনি টেবলেটটো মনত পেলাই খাবলৈও কোনো আপোনাৰ দৰকাৰ নাই বা মনত ৰাখিবও দৰকাৰ নাই, এবাৰ লগালে আৰু ভুল যাওঁ, কিমান ভাল সুবিধা, হয়নে নহয়? আৰু এতিয়া জানো হওক কিছুমান প্ৰশ্ন তাৰ উত্তৰ, যিটো সাধাৰণতে আপোনালোকৰ মনলৈ আহে কপাৰটিৰ বিষয়ে যেতিয়া আমি আপোনালোকক কওঁ। প্ৰথম কথাটো হ'ল, বহুতে মোক প্ৰশ্ন কৰে যে বাইদেউ কপাৰটিটো লগালোঁ ঠিকেই, কিন্তু আমি শুনিছোঁ যে এইটো কপাৰটিটো বোলে ভিতৰত সোমাই গুচি যায়। সাধাৰণতে এইটো কেতিয়াও নহয়, জৰায়ুটো ফুটা কৰি পেলাই বাহিৰলৈ ওলাই যোৱাটো যিটো প্ৰক্ৰিয়া হয়, এবাৰ আপুনি যদি ভালদৰে লগাই লৈছে সেইটো কেতিয়াও নাযায়, তাৰতো আৰু ভৰি নাই যে সি খোজকাঢ়ি খোজকাঢ়ি ভিতৰলৈ ফুটাই পেলাই গুচি যাব। এই লগোৱা প্ৰচেছটো যদি আপুনি কোনোবা ট্ৰেইনড ছিষ্টাৰ নাৰ্ছ বা নাৰ্ছ হতুৱাই কৰাইছে বা চিকিৎসকৰ হতুৱাই কৰাইছে, তেওঁলোকৰ হাতত সাধাৰণতে এনেকুৱা ধৰণৰ এক্সিডেণ্ট হোৱাৰ চান্সটো খুব কম থাকে। যদি আপুনি কোনোবা আনট্ৰেইন বা কেতিয়াবা হয়তো হৈ যাব পাৰে এক্সিডেণ্টছ, খুব ৰেয়াৰ কিন্তু দেই, চ' তেতিয়াহে এই বস্তুটো এনেকুৱা ধৰণৰ ফুটা হৈ ওলাই যায়। কিন্তু এবাৰ যদি আপুনি ভালকৈ লগাই লৈছে তাৰপিছত আৰু সি ভিতৰত ঘূৰি ফুৰিব নোৱাৰে।
আৰু ছেকেণ্ডলি আৰু এটা প্ৰশ্ন মোৰ আহিব পাৰে যে গাখীৰ খুৱাই থকা সময়ত যদি আমি লগাওঁ গাখীৰত কিবা প্ৰভাৱ পৰিব পাৰে নেকি নোৱাৰে সেইটোৰ ওপৰতো আপুনি একেবাৰে নিশ্চিন্ত থাকক এই বস্তুটোৱে অলৰেডি অকল আপোনাৰ জ্বৰৰ ভিতৰত থাকে কপাৰ যিটো নিৰ্গৰিত হয় অকল জ্বৰৰ ভিতৰত থাকে সি আপোনাৰ ব্লাডত গৈ পেলাই ব্লাডৰ সেইটো বহাই নিলয় আই মিন ব্লাডত যিটো আপোনাৰ কপাৰ লেভেল থাকে কপাৰ টক্সিচিটি হোৱাৰ যিটো আমাৰ ভুল ধাৰণা থাকে সেইবিলাক একো নকৰে আৰু এটা প্ৰশ্ন মনলৈ আহে যে কপাৰ টিউমাৰ কেঞ্চাৰ হ'ব পাৰে নেকি সেইটোৰ আনচাৰো একেবাৰে ন' যে কপাৰ টিউমাৰ লগালে আপোনাৰ কেঞ্চাৰ কেতিয়াও নহয় আৰু এটা সঘনাই আহে মনলৈ এইটো প্ৰশ্ন যে শাৰীৰিক সম্বন্ধ যদি আপোনালোকে কৰে তেতিয়া পুৰুষজনে সেইটো গম পাব নেকি বা পুৰুষজনৰ কিবা অসুবিধা হ'ব পাৰে নেকি যিটো আপোনাৰ প্লাষ্টিকৰ নিচিনা ৰছী বুলি যিটো আমি কওঁ থ্ৰেড বুলি যিটো কওঁ যিডাল ওলাই থাকে প্ৰথম অৱস্থাত সেইডাল অকণমান ঠৰঙা নিচিনা হয় কিন্তু অভাৰ দ্য টাইম উইদিন আপোনাৰ এসপ্তাহ দহদিনৰ ভিতৰতে সেই বস্তুটো একদম কোমলি যায় গতিকে আপুনিও গম নাপায় আৰু আপোনাৰ পাৰ্টনাৰে বা আপোনাৰ হাজবেণ্ডেও শাৰীৰিক মিলন কৰাৰ সময়ত এইটোৰ পৰা কষ্ট পৰা বা এইটো গম পোৱাটো একেবাৰে সম্ভৱ নহয় একেবাৰে কোমলি হৈ যায় বস্তুটো কোমল হৈ যায় বস্তুটো আৰু এটা কথা মই আপোনালোকক কৈ যাওঁ এই যে মই ক'লোঁ যে ইয়াৰ ছাকচেছ ৰেটটো হ'ল 98-99% তাৰমানে 100গৰাকীৰ ভিতৰত 98-99গৰাকী মহিলাই এইবিধ প্ৰণালী যদি ব্যৱহাৰ কৰে একদম ধুনীয়াকৈ তেওঁলোকৰ গৰ্ভনিৰোধন হয় কিন্তু বাকী যে 1-2% থাকিল তেওঁলোকৰ কি তাৰমানে 100গৰাকীৰ ভিতৰত এগৰাকী বা দুগৰাকীটো এই কপাৰটিটো লৈ পেলাই প্ৰেগনেণ্ট হ'ব চ' তেওঁলোকৰ কি হ'ব চ' যদি আপোনালোকৰ কপাৰটি সতে প্ৰেগনেণ্ট হৈছে তেনেহ'লে তো ইমিডিয়েট আপুনি প্ৰথম কথা আপুনি চিকিৎসকৰ ওচৰত চাপিলে আৰু আমি সেইটো ৰুল আউট কৰিব লাগিব যে ইকট'পিক প্ৰেগনেঞ্চি হৈছে নেকি এই কপাৰটিটোৰ কাৰণে ইকট'পিক প্ৰেগনেঞ্চি সাধাৰণতে নহয় যদিও আমি কওঁ যে কপাৰটি যদি আপুনি লগাইছে তাৰপিছত যদি আপুনি প্ৰেগনেঞ্চি হৈছে সেইটো ইকট'পিক হোৱাৰ চান্স বেছি দেখুৱায় তাৰমানে কি আচলতে কথাটো যে কপাৰটিটো খুব ভাল আপোনাৰ এটা প্ৰণালী যিটো আপোনাৰ ইণ্ট্ৰাইউটেৰাইন মানে জৰাৰীৰ ভিতৰত যিটো নৰ্মেল প্ৰেগনেঞ্চি সেইটো সি প্ৰিভেণ্ট কৰিব কিন্তু সি ইকট'পিক প্ৰেগনেঞ্চি প্ৰিভেণ্ট কৰিব নোৱাৰে চ' ইকট'পিক প্ৰেগনেঞ্চিৰ যিটো হাৰ সেইটোতো অলৰেডি হাইয়ে হয় মই আপোনালোকক কৈছোৱে অলৰেডি এটা ভিডিঅ' বনাইছিলোঁ নহয় চ' আল্টিমেটলি যদি দেখা যায় যে কপাৰটি সতে যদি আপুনি প্ৰেগনেঞ্চি হৈছে তেনেহ'লে দেখা যায় যে সেই প্ৰেগনেঞ্চিটো ইকট'পিক হোৱাৰ চান্সেছটো বেছি থাকে আৰু যদিহে আপোনালোকে কপাৰটিটো সতে প্ৰেগনেঞ্চি হৈছে তেনেহ'লে এতিয়া আপুনি কি কৰিব এই বস্তুটোৰ যিটো আনচাৰ সেইটো ডিপেণ্ড কৰিব আপুনি কি বিচাৰিছে যদি আপুনি প্ৰেগনেঞ্চিটো বিচাৰিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব কিমান উইকছ হৈছে আপোনাৰ কিবা কিমান মাহ হৈছে প্ৰেগনেঞ্চি উইথ কপাৰটি সেইটোৰ ওপৰত ডিপেণ্ড কৰিব যদি 3 মাহৰ ভিতৰত প্ৰেগনেঞ্চি আমি ডিটেক্ট কৰোঁ উইথ কপাৰটি তেনেহ'লে আমি কপাৰটিটো উলিয়াই দিওঁ যদিহে আপোনালোকে বিচাৰে যে প্ৰেগনেঞ্চিটো আপুনি কণ্টিনিউ কৰিব যদি 3 মাহৰ পিছত আপোনালোকে আমাৰ ওচৰলৈ আহিছে কপাৰটিটোৰ সৈতে প্ৰেগনেণ্ট হৈ পেলাই তেনেহ'লে কিন্তু আমি এডভাইচ কৰিম যিহেতু জৰাইটো ডাঙৰ হৈ গৈছে কপাৰটিটো ভিতৰত বহুত ওপৰলৈ উঠি গৈছে তো আমাৰ ইনষ্ট্ৰুমেণ্টে ঢুকি নাপায় বা যদি আমি ইনষ্ট্ৰুমেণ্ট দি পেলাই তাক উলিয়াবলৈ চেষ্টাও কৰোঁ তেতিয়া হয়তো আপোনাৰ প্ৰেগনেঞ্চিটো অলপমান ডিষ্টাৰ্ব হৈ যাব পাৰে বা এবৰ্চনৰ চান্সটো বেছি হৈ থাকিব পাৰে চ' তেতিয়া আমি কওঁ যে আপুনি কণ্টিনিউ কৰক আৰু ডেলিভাৰীৰ পিছত আমি কপাৰটিটো ডেলিভাৰী বেবীটোৰ সৈতে উলিয়াই দিম আৰু এটা প্ৰশ্ন এতিয়া আপোনাৰ মনলৈ আহিব পাৰে যে কপাৰটিৰ সৈতে যদি মই প্ৰেগনেণ্ট হৈছোঁ তেনেহ'লে মোৰ কিবা প্ৰব্লেম হ'ব পাৰে নেকি ডেফিনেটলি পাৰে যদি কপাৰটিৰ সৈতে আপুনি প্ৰেগনেণ্ট হৈছে তেনেহ'লে আপোনাৰ প্ৰি টাৰ্ম লেবাৰ মানে সময়তকৈ আগতে ডেলিভাৰী হোৱাৰ চান্স থাকিব ৰাপচাৰ হৈ যোৱাৰ চান্স থাকিব মানে মেমব্ৰেইনটো যিটো জৰাইৰ ভিতৰত এটা মোনা থাকে য'ত নেকি বেবীটো থাকে সেইটো আপোনাৰ সোনকালে ফুটি পেলাই তাৰ পানীটো ওলাই যোৱাৰ চান্স থাকিব লো বাৰ্থ ৱেইট বেবী হোৱাৰ চান্স থাকিব অলপমান ইনফেকশ্যন হোৱাৰ চান্স থাকিব চ' সেনেকুৱা ধৰণৰ অলপমান কমপ্লিকেশ্যনছ আহি যাব পাৰে কিন্তু প্ৰেগনেঞ্চিটো কণ্টিনিউ কৰা নকৰা সেইটো কিন্তু এণ্টাইৰলি আপোনাৰ ওপৰত যদি আপুনি কণ্টিনিউ কৰিব বিচাৰে ধৰি লওক আমি 3 মাহৰ ভিতৰত গম পালোঁ এই বস্তুটো যে আপোনাৰ কপাৰটিৰ সৈতে আপুনি প্ৰেগনেঞ্চি হৈছে যদি আপুনি কণ্টিনিউ কৰিব বিচাৰে আমি কপাৰটিটো উলিয়াই দিম কিন্তু সেইটোৰ এটা চান্স এটা থাকে যে সেই উলিওৱা যিটো প্ৰচিডিঅৰ তাতো আপোনাৰ অকণমান ডিষ্টাৰ্ব হ'ব পাৰে আৰু লগতে এটা কথা যদিহে আপুনি কপাৰটিটো যিমান বছৰৰ কাৰণে দিছে সিমান বছৰৰ কাৰণে নলগাই পেলাই দিনটো বোলে পাৰ হৈ গ'ল তেতিয়া কি হ'ব পাৰে তেতিয়া আপোনাৰ 2টা কথা হ'ব পাৰে এটাটো হ'ল সি কাম কৰা বন্ধ কৰি দিব পাৰে কপাৰটিটোৰ ভিতৰতে লিমিটেড এমাউণ্ট অফ কপাৰ থাকে যিটোৱে আপোনাক গৰ্ভনিৰোধন যিটো প্ৰণালী মেইন প্ৰচেছটো সেইটোৱে কৰে চ' যদি আপোনাৰ টাইমটো পাৰ হৈ যায় তেতিয়াহ'লে হয়তো ই কামটো কমকৈ কৰিব চ' প্ৰটেকশ্যনটো আপোনালোকৰ লগে লগে কমি যাব আৰু ছেকেণ্ডলি ইনফেকশ্যন হোৱাৰ চান্সটো অলপমান থাকে এতিয়া কপাৰটিটো আপোনালোকে উলিয়াব কেনেকৈ একেবাৰে সহজ সেই যে মই কৈছিলোঁ 3-4 চেণ্টিমিটাৰমান বাহিৰত থকাকৈ সূতাডাল আমি উলিয়াই থওঁ সেইডাল আপোনালোকে অভিয়াছলি নিজে উলিয়াব নোৱাৰে আপোনালোকে চিকিৎসকৰ বা আপোনাৰ ছিষ্টাৰ বাইদেউসকলৰ ওচৰলৈ আহিব আমি সেইডালত ধুনীয়াকৈ ধৰি পেলাই টান মাৰি দিম আৰু টান মাৰি পেলাই উলিয়াই যাব একেবাৰে কষ্ট নহয় অকণমান জাষ্ট পিঞ্চিঙৰ নিচিনা হয় এইটোও একেবাৰে OPD প্ৰচিডিউৰ আপুনি খোজকাঢ়ি আহিব পাৰে খোজকাঢ়ি ঘৰলৈ গুচি যাব পাৰে যদি কিবা কাৰণত সেই সূতাডাল মিছপ্লেচ হয় বা সূতাডাল ছিঙি পেলাই কেতিয়াবা হৈ যায় কিছুমান থাকেতো মেনুফেকচাৰিং ডিফেক্ট টাইপ চ' তেতিয়াহে অকণমান ওলাবলৈ প্ৰব্লেম হ'ব পাৰে কিন্তু তাৰো আপোনালোকে কোনো ধৰণৰ ভয় নাখাব তাৰো আমাৰ ওচৰত উপায় থাকে হিষ্টেৰিস্কোপি কৰি পেলাই উলিয়াব পাৰে বা চিম্পল DNC কৰি পেলাই আমি উলিয়াব পাৰোঁ গতিকে বিভিন্ন ধৰণৰ প্ৰচিডিউৰ আমাৰ ওচৰত আছে যাৰ দ্বাৰা আমি কপাৰটিটো সহজে উলিয়াব পাৰিম
সো আজিৰ ভিডিঅত আমি কপাৰ্টিৰ ওপৰত যিমান আপোনাৰ মনত কিছুমান যদি কুৱেশ্যন আছিলে কিবা ভয় বা শংকা আছিলে সেইখিনি দূৰ কৰিবলৈ আপোনালোকৰ যথেষ্ট সহায় হ'ব বুলি মই ভাবিছোঁ অহা দেওবাৰ আমি আকৌ লগ পাম অহা দেওবাৰ এইটো লাইভ আহিম প্ৰত্যেক মাহৰ ছেকেণ্ড আৰু ফ'ৰ্থ ছানডে মই লাইভ আহোঁ আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবৰ কাৰণে গতিকে অহা দেওবাৰে লাইভত নিশ্চয়কৈ আপোনালোকক লগ পাম নমস্কাৰ